নমস্কাৰ অসমৰ বিখ্যাত ডিম্পুছ ব্লগছ ইউটিউব চেনেলৰ এবাউট সেকশনৰ ইংৰাজীত লিখা সাধাৰণ ভুল বাক্যশাৰীৰ ওপৰত এটা ভিডিঅ' বনালো যাতে আগলৈ ডিম্পু বৰুৱাই মোৰ এই ভিডিঅ'টি চাই তেখেতৰ ভুলখিনি শুধৰাই লয় এতিয়া আমি ডিম্পুছ ব্লগছ চেনেলটোৰ ভিতৰলৈ যাম ডিম্পুছ ব্লগছ সাৰ্চ কৰিলো এতিয়া ওলাল এতিয়া এয়া ডিম্পুছ ব্লগছ এবাউটলৈ গ'লো ইয়াত এবাউটত লিখা আছে about me I love to making vlogs on my life and exploring new places এটো ভুল হৈছে শুদ্ধ ৰূপটো এনেকুৱা হ'ব I love to make vlogs on my life and explore new places নাইবা I love making vlogs on my life and exploring new places